হেল্ল' গাইজ, তো আকৌ এবাৰ মিনি ব্লগত স্বাগত জনাইছোঁ। এয়া মই ৰেডি চেডি হৈ গৈ আছোঁ আজি বহুত বেছি ফেভৰেট বস্তু এটা কিনিবৰ কাৰণে। আৰু গমটো পাইছে, এয়া মই আহিছোঁ তেজপুৰত। আৰু ইয়াতে আহি পেলাই চব মডেল চালোঁ আৰু চাই পেলাই ভাবিলোঁ যে iPhone 15টো কিনো, কাৰণ সেইটো চবতকৈ বেছি ভাল লাগিল। আৰু সেইকাৰণে মই আনবক্সিং কৰি আছিলোঁ। আৰু মই লৈছোঁ ব্লু কালাৰত, কাৰণ সেইটো মোৰ বহুত বেছি ভাল লাগিল কালাৰটো, সেইটো কাৰণে। আৰু আনবক্সিং কৰাৰ পিছত গোটেইখিনি ছেটআপ কৰি দিলে দাদাই। আৰু তাৰপিছত ঘৰলৈ গুচি আহিলোঁ। আৰু তাৰ লগতে এটা চাৰ্জাৰ কিনিব লগা হ'ল, কাৰণ চাৰ্জাৰটো যিহেতু নাথাকে তাতে কিনিব লাগিব। চ' সেইটো কিনিলোঁ আৰু কিনি পেলাই ঘৰলৈ গুচি আহিলোঁ। যদি ভাল লাগিছে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব। থেংক ইউ।